নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। আৰু লগতে আপোনালোকক নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি আমি কথা পাতিম টপা মূৰত কলা চুলি গজোৱা কেইটামান ঘৰুৱা উপায়। মোক এজন ফ্ৰেণ্ডে তেওঁ কমেণ্ট কৰি জনাইছিল যে তেওঁক টপা মূৰত কলা চুলি গজোৱা বিষয়টো জানিব বিচাৰিছে। তাৰে ওপৰত মই আজি কেইটামান উপায় লৈ আহিছোঁ, কেনেকৈ টপা মূৰত কলা চুলি গজাব পাৰি তাৰে কেইটামান ঘৰুৱা উপায়, যিটো ঘৰুৱা উপায়েৰে তেওঁলোকে বহু সোনকালে চুলি গজাব পাৰিব। আহক, তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথম উপায়টি হ'ল পিঁয়াজ। আপোনালোকে দুটামান পিঁয়াজ ল'ব, তাৰপিছত সেই পিঁয়াজখিনি টুকুৰা টুকুৰাকৈ কাটি ল'ব। কাটি কিনি আপোনালোকে মিক্সিত আপোনালোকে গুড়া কৰি ল'ব। গুড়া কৰাৰ পিছত তাৰ যিখিনি ৰস ওলাব, সেই ৰসখিনি আপোনালোকৰ যিখিনি ঠাইত আপোনালোকৰ মূৰত চুলি নাই সেইখিনি ঠাইত আপোনালোকে কমেও দুঘণ্টামান লগাই থ'ব। তাৰপিছত আপোনালোকে চেম্পুৰে মূৰখিনি ধুই দিব। এনেকুৱা কৰিলে চাব আপোনালোকৰ যি চুলি নহা সমস্যা, সেইটো আপোনালোকে বহু সোনকালে আপোনালোকৰ ভাল হৈ যাব। এই উপায়টি আপোনালোকে সপ্তাহত তিনিবাৰকৈ কৰিব, চাব আপোনালোকৰ বহু সোনকালে যি মূৰৰ চুলি নহা সমস্যা, তাৰ পৰা আপোনালোকে বহু সোনকালে ভাল পাব। দ্বিতীয় উপায়টি হ'ল আদা। আদা আমি সকলোৱে আঞ্জাত ব্যৱহাৰ কৰোঁ। আপোনালোকে অলপমান আদা ল'ব, আদাও আপোনালোকে এখন মিক্সিত গুড়া কৰি ল'ব। তাৰপিছত সেই আদাৰ ৰসখিনি ওলাই আপোনালোকৰ মূৰত যিখিনি ঠাইত চুলি নাই সেইখিনি ঠাইত আপোনালোকে কমেও এক ঘণ্টামান লগাই থ'ব। তাৰপিছত আপোনালোকে চেম্পুৰে মাথাখিনি ধুই দিব। এনেকুৱা কৰিলেও আপোনালোকৰ যি চুলি নহা সমস্যা, সেইটো আপোনালোকৰ বহু সোনকালে ভাল হ'ব আৰু বহু সোনকালে আপোনালোকৰ মূৰত চুলি গজিব। তৃতীয় উপায়টি হ'ল লহুন। লহুন আমি সদায় আঞ্জাত ব্যৱহাৰ কৰোঁ। আপোনালোকে 5 ফুটমান লহুন ল'ব, তাৰপিছত সেই লহুনখিনি গুড়া কৰি ল'ব। গুড়া কৰি একেবাৰে গুড়া কৰি ল'ব। তাৰপিছত আপোনালোকে মূৰৰ যিখিনি ঠাইত আপোনালোকৰ চুলি নাই সেইখিনি ঠাইত আপোনালোকে কমেও আধা ঘণ্টামান লগাই থ'ব। তাৰপিছত আপোনালোকৰ মাথাখিনি চেম্পুৰে ধুই দিব। এনেকুৱা কৰিলেও আপোনালোকৰ যি মূৰত চুলি নহা সমস্যা, সেইটো আপোনালোকৰ বহু সোনকালে ভাল হ'ব, লগতে আপোনালোকৰ নতুনকৈ চুলি গজিব। এই উপায়টি আপোনালোকৰ সপ্তাহত 4 দিনমান কৰিব, চাব আপোনালোকে বহু সোনকালে আপোনালোকে ৰিজাল্টটো পাই যাব। চতুৰ্থ উপায়টি হ'ল দৈ। আপোনালোকে অলপমান দৈ ল'ব, তাৰপিছত আপোনালোকৰ যিখিনি ঠাইত আপোনালোকৰ চুলি নাই সেইখিনি ঠাইত আপোনালোকে আধা ঘণ্টামান লগাই থ'ব। তাৰপিছত আপোনালোকে মাথা ধুই দিব। এনেকুৱা কৰিলেও আপোনালোকৰ যি চুলি নহা সমস্যা, সেইটোৰ পৰা আপোনালোকে বহু সোনকালে ভাল পাব আৰু আপোনালোকৰ বহু সোনকালে চুলিও গজিব। এই উপায়টি আপোনালোকে সপ্তাহত 2 বাৰ কৰিব, চাব আপোনালোকৰ যি সমস্যা হৈ আছে তাৰ পৰা আপোনালোকে বহু সোনকালে ভাল পাব। পঞ্চম উপায়টি হ'ল মেথি। মেথি আমি আঞ্জাত ব্যৱহাৰ কৰোঁ, সকলোৱে জানে। আপোনালোকে 2 মুঠিমান মেথি ল'ব, সেই মেথিখিনি আপোনালোকে এৰাতি পানীত ভিগাব। তাৰপিছত নেক্সট দিনাই সেই মেথিখিনি আপোনালোকে মিক্সিত আপোনালোকে গুড়া কৰি ল'ব। তাৰপিছত আপোনালোকৰ যিখিনি ঠাইত মূৰত চুলি নাই সেইখিনি ঠাইত আপোনালোকে 1 ঘণ্টামান লগাই থ'ব। তাৰপিছত আপোনালোকে চুলিখিনি মানে মাথাখিনি ধুই দিব। চাব এনেকুৱা কৰিলে আপোনালোকৰ যি মূৰৰ চুলি নহা সমস্যা, তাৰ পৰা আপোনালোকে বহু সোনকালে ভাল পাব, বহু সোনকালে আপোনালোকৰ চুলি গজিব। যদি মই দিয়া উপায়কেইটা আপোনালোকৰ ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাই থাকিবলৈ উৎসাহ জনাব। লগতে মোৰ যিকেইটা ভিডিঅ' আপোনালোকে শ্বেয়াৰ কৰিব, কাৰণ সকলোৱে তেতিয়া গম পাব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা বেল আইকনখন প্ৰেছ কৰিব, কাৰণ বেল আইকনখন আপোনালোকে প্ৰেছ কৰিলে মই যিকোনো ভিডিঅ' আপোনালোকে প্ৰথমতে পাব। ধন্যবাদ।